নমস্কাৰ এটি নতুন কবিতাৰ সৈতে পুনৰ আপোনালোকৰ মাজত আহি উপস্থিত হৈছেহি আজিৰ কবিতাটি শিৱসাগৰৰ পৰা দিব্যত্বয়ে লিখি পঠিয়াইছে বলকচোন এতিয়া আমি কবিতাটি আৰম্ভ কৰোঁ কবিতাৰ শিৰোনাম ফাগুন উন্মনা ফাগুনৰ ধূসৰ ৰোদাখি পচুৱা জাকৰ সুবাসত মুৰিল মানৱ পাতত ভাহি আহে লঠঙা শিমলুৰ ডালে ডালে পাহি মেলা ৰঙা শিমলু কেইবাহৰ লয়লা আৰু লগতে ভাহি আহে ৰঙা পলাশৰ সেন্দুৰীয়া জোক এই ফাগুনেই হানে ভাল পোৱা ৰঙা ফাগুন পলাশ শিমলুৰ সুপ্ৰণতে মোৰে চঞ্চল হৃদয়তো টান পাই উঠে জীপাল যৌৱনে যেন উভতাই আনে হেৰুৱা যৌৱনৰ জীপাল সদৃশ হৃদয় হাত পেলাই যোৱা পুতলা ফাগুনৰ এজাক মলয়াই যে কাণে কাণে আহি গাই যায় আগন্তুক বসন্তৰ মিঠা সুৰ আজিৰ কবিতাটি ইমানতে সামৰিছোঁ যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এটি নতুন কবিতাৰ সৈতে পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ সামৰিছোঁ ধন্যবাদ